First time which has happened, I suppose, in India, because the parties are under trials and they were brought from jail. ভাৰতবৰ্ষৰ ইতিহাসত প্ৰথমটো ঘটনা সংঘটিত হ'ল। এই ঘটনাৰ সৈতে জড়িত হৈ পৰিল অসমৰ এগৰাকী মহিলা, নাম ইন্দ্ৰাণী মুখাৰ্জী। কন্যাক হত্যাৰ অভিযোগত বৰ্তমান মুম্বাই কাৰাগাৰত বন্দী হৈ আছে ইন্দ্ৰাণী মুখাৰ্জী আৰু তেওঁৰ স্বামী পিতাৰ মুখাৰ্জী। কিন্তু কাৰাগাৰৰ ভিতৰত থাকিও এতিয়া দুই স্বামী স্ত্ৰীয়ে বিবাহ বিচ্ছেদ বিচাৰিছে। কাৰাগাৰৰ ভিতৰত থাকি কোনোবাই বিবাহ বিচ্ছেদ বিচৰা, এইটোৱেই ভাৰতবৰ্ষৰ ইতিহাসৰ প্ৰথমটো ঘটনা। মুম্বাইৰ আদালতত ইন্দ্ৰাণী মুখাৰ্জী, উপস্থিত স্বামী প্ৰীতাৰ মুখাৰ্জী, হত্যাৰ গোচৰত দুই কাৰাবন্দী, আদালতৰ অনুমতি সাপেক্ষে আদালতত হাজিৰ, উদ্দেশ্য বিবাহ বিচ্ছেদ। কাৰাগাৰৰ ভিতৰতেই স্বামী পিতাৰ মুখাৰ্জীৰ সৈতে বিবাহ বিচ্ছেদ বিচাৰিছে হত্যাকাণ্ডত অভিযুক্ত ইন্দ্ৰাণী মুখাৰ্জী। সেই সূত্ৰে মঙলবাৰে আদালতত হাজিৰ হয় ইন্দ্ৰাণী। ইন্দ্ৰাণীৰ এইবাৰ নতুন ৰূপ, ইন্দ্ৰাণী এইবাৰ অসমীয়া বোৱাৰীৰ ৰূপত, শিৰত অসমীয়া বোৱাৰীৰ দৰে সেন্দুৰ, চুলি এতিয়া আগৰ দৰে শুভ্ৰ নহয়, চুলিত ৰং সানি সলনি হৈছে ইন্দ্ৰাণী। শিৰ ভৰ্তি সেন্দুৰ লৈ ইন্দ্ৰাণীয়ে বিচাৰিছে বিবাহ বিচ্ছেদ। ইন্দ্ৰাণী মুখাৰ্জীৰ নতুন ৰূপ মন কৰক, এগৰাকী অসমীয়া বোৱাৰী যেন লগা নাই নে ইন্দ্ৰাণী? অসমীয়া বোৱাৰীয়ে লোৱাৰ দৰে ইন্দ্ৰাণীয়ে শিৰত লৈছে যথেষ্ট সেন্দুৰ, কপালত ৰঙা তিলক, শিৰত সেন্দুৰ লৈ আদালতত আহি ইন্দ্ৰাণী উপস্থিত হৈছে স্বামীৰ সৈতে বিবাহ বিচ্ছেদ বিচাৰি। আদালতে কি ৰায়দান দিলে? কেতিয়া দুয়োৰে বিবাহ বিচ্ছেদ? 25th March. Yes, yes. It's by mutual consent. It's by 25th March. Both the parties agreed to have a mutual consent divorce. And now the matter is kept on 25th March. ইন্দ্ৰাণীয়ে পিতাৰৰ সম্পত্তিৰ আধা অংশ বিচাৰিছে। জেলত থাকিও সম্পত্তি লাগিব ইন্দ্ৰাণী। ইন্দ্ৰাণীয়ে কি কি সম্পত্তি বিচাৰিছে? মিউচুয়াল কনসেন্ট কা মতলব ইয়ে হোতা হে কি দোনো পার্টিজ ডিভোর্স কে লিয়ে এগ্রি করতা হে, উদার কোই অ্যালিগেশনস নে রেতা হে অর মিউচুয়ালি এন্ড হ্যাপিলি দে সাইন দ্য পিটিশন ফর ডিভোর্স। উন লোক কে কনসেন্ট টার্মস ফাইল কিয়া হে, প্রপার্টিজ জো ইমুভেবল প্রপার্টিজ হে ও আপস মে ডিভাইড কিয়া হে। দেন দূসরা কনসেন্ট টার্মস হে অবাউট ফাইন্যান্সিয়াল ফাইনেন্সিয়াল ডিটেলস, ওট এভার আর দ্য অমাউন্টস ব্যাঙ্ক মে জো হে ও আপস মে বটওয়ারা কিয়া হে। আর তীসরা হে ও পার্সোনাল এফেক্টস হে, উসমে জুয়েলরি, ওয়াচেস, পেইন্টিংস, ফার্নিচার, মুভেবল ফার্নিচার, ইয়ে সব উসমে আয়া হে। ইন্দ্ৰাণী মুখার্জী জেলর পর মুক্তি পায় নে নাই সেয়া কোনেও নাজানে। নিজের কন্যাক হত্যা করার অভিযোগত হয়তো ইন্দ্ৰাণী ফাঁসি কাঠাতো উলমিব পারে, কিন্তু ইন্দ্ৰাণীয়ে সেইবোৰ চিন্তা কৰা নাই। শিৰত সেন্দুৰ লৈ অসমীয়া বোৱাৰীৰ দৰে আদালতত আহি এতিয়া স্বামীৰ পৰা বিবাহ বিচ্ছেদ বিচাৰিছে ইন্দ্ৰাণী মুখাৰ্জী। বাক ইন্দ্ৰাণী বাক। ব্যুৰো ৰিপৰ্ট DY365।